বন্যাকান্তৰ বেদনা। অসমৰ অসমীয়া গৃহহীন হ'ল, কালৰূপী বানত সবস্ব গ'ল। বন্যাকান্ত আজি আমি দিশহাৰা হৈ, শিবিৰতে বসতি কৰিছোঁগৈ। মাহীৰ দৃষ্টি নিদিবা ডাঙৰীয়া, আমিওতো অসমৰে অসমীয়া। বলিয়া বান আহে আৰু যায়, বন্যাকান্তৰ বেদনাৰ অন্ত নাই। শিবিৰৰ ভাতে জানো সন্তুষ্টি পায়, নিজৰ বুলিবলৈতো একোৱেই নাই। বলিয়া বান আৰু খহনীয়া, দুয়োৱে বন্যাকান্তৰ কাল ধুমুহা। সুস্থিৰ বসতি কৰিবলৈ আমি, আশাৰে বাট চাই আছো দিন ৰাতি। বন্যাকান্ত ৰাইজেহে বানৰ মূল বুজে, কোনোৱেই সমভাগী হ'বই নোখোজে। দূৰৈত থাকি তুমি কিনো দেখা পাবা, কাষলৈ আহিলেহে সঠিক তথ্য পাবা। মধ্যভোগীৰ কথাত নিদিবা মন, নিজে দেখিলেহে পাবাহি গম। অৱশেষে সন্মতি দিছে আজি, নেদেখা দেশলৈ যামগৈ আমি। ধন্যবাদ।